আপুনি হয়তো লক্ষীমপুৰলৈ আহিলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত মাধৱপুৰত দেখিব বনতীৰ্থ। আচলতে বনতীৰ্থ কিয় প্ৰস্তুত কৰা হ'ল সেই কথা জানিবলৈ আজি আমি উপস্থিত আছোঁ বনতীৰ্থৰ স্ৰষ্টা ডক্টৰ প্ৰবীণ শইকীয়া ছাৰৰ ওচৰত। ছাৰৰ লগত কথা পতাৰ যত্ন কৰিম। ছাৰ, আপোনাক স্বাগতম জনাইছোঁ NDTV24ৰ পৰা। আপোনাক স্বাগতম জনাইছোঁ। বনতীৰ্থ আপোনাৰ সৃষ্টি, গতিকে আপোনাৰ পৰিকল্পনা কি আছিলে? বনতীৰ্থ মোৰ সৰুৰে পৰা এটা সপোন আছিলে। মই উদ্ভিদ প্ৰকৃতি খুব ভাল পাইছিলোঁ, গতিকে মই কিবা এটা কৰিম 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 সদায় মোৰ মনত আছিলে। সেইকাৰণে মই কলেজৰ কাৰ্যকাল চলি থকা অৱস্থাতে এই মাটিখিনি কিনিলোঁ 2004 চনত। কিনি লৈ পেলাই ইয়াতে আৰম্ভ কৰিলোঁ। এতিয়া পথাৰ আছিলে, এইবিলাক দৰৱ ফিলআপ কৰি মই দুটা প্ৰকল্প ইয়াত আৰম্ভ কৰিলোঁ। এটা হৈছে শিশু প্ৰকল্প আৰু ইটো হৈছে উদ্ভিদ প্ৰকল্প। উদ্ভিদ প্ৰকল্পটোৱে মূল উদ্দেশ্যে কৰা হৈছিলে, কিন্তু উদ্ভিদ প্ৰকল্পটোৰ লগতে আমাৰ শিশুসকলক, এতিয়া বৰ্তমান কালৰ নতুন প্ৰজন্মৰ শিশুসকলক হেৰি কৰিবৰ কাৰণে, তেখেতক প্ৰকৃতিৰ প্ৰতি এটা আকৰ্ষণ হ'বৰ কাৰণে, প্ৰকৃতিক চিনি পাবৰ কাৰণে, প্ৰকৃতিৰ প্ৰয়োজনীয়তাৰ কাৰণে যিখিনি কথা আছে সেইখিনি কথা শিকাবৰ কাৰণে মই লগতে শিশু প্ৰকল্পটো কৰিলোঁ। শিশু প্ৰকল্পত মই উদ্ভিদৰ বিষয়ে কোৱাৰ উপৰিও গীত মাত নাট নৃত্য গোটেইবোৰ শিকাওঁ, ইয়াত শিকোৱা হয়, আৰু মানুহ উপযুক্ত মানুহ মাতি, বিশেষজ্ঞ মাতি শিকোৱাও হয়, বাৰু যেই নহওক, কিন্তু উদ্ভিদ প্ৰকল্পটোৱে হৈছে মোৰ মূল কথা। আৰু উদ্ভিদ মানে অসমত কিমান উদ্ভিদ, কিমান বিধৰ উদ্ভিদ আছে, ঔষধি উদ্ভিদ আছে, তাৰপিছত ফল মূলৰ উদ্ভিদ আছে, কাঠৰ উদ্ভিদ আছে, কাঠ সম্পৰ্কত আৰু আমাৰ সংস্কৃতি জগতৰ লগত জড়িত বিভিন্ন প্ৰকাৰৰ উদ্ভিদ আছে, প্ৰায় সংখ্যক মই ইয়াক সংৰক্ষণ কৰিছোঁ। আৰু বিশেষকৈ শংকৰদেৱৰ সাহিত্যত থকা, বিশেষকৈ এইখন হৰমোহনত থকা যিখিনি উদ্ভিদৰ নাম আছে, সেই উদ্ভিদখিনি প্ৰায় 80% মই ইয়াত ৰোপণ কৰিছোঁ। সেইবিলাকৰ ভিতৰত বক, কুৰুবক, কুৰল, কাঞ্চন, চম্পা, নাগেশ্বৰ, গৰু, চন্দন, শেৱালী, নেৱালী, পলাস, পাৰলী, বকুল, বন্দলী, এনেকুৱা ধৰণৰ যিখিনি, সেইখিনি গোটেইখিনি মোৰ আছে। মই যিখিনি নাম এইমাত্ৰ উচ্চাৰণ কৰিলোঁ গোটেইখিনি উদ্ভিদেই আছে। তাৰ উপৰিও অন্যও আছে, মণিৰাজ আছে বা এনেধৰণৰ শংকৰদেৱৰ লেখাত থকা উদ্ভিদ আছে। সকলোৱে প্ৰায় শতকৰা 80% উদ্ভিদ মোৰ ইয়াত আছে আৰু চিনাক্তকৰণো কৰা হৈছে। আৰু যিখিনি ধৰক ঔষধি গুণযুক্ত যিখিনি উদ্ভিদ, সেইখিনিও আপোনাৰ ইয়াতে পোৱা যায়? সম্পূৰ্ণ নহ'লেও আছে, কিন্তু বহুত আছে। বিশেষ শগুনীলতা আছে, ব্ৰাহ্মী শাক আৰু বিভিন্ন নিজে নিজে গজা কিছুমান শাক আছে, কি কয়, আমাৰ মানিমুনি, দুই প্ৰকাৰৰ মানিমুনি আছে, আৰু হেলচি শাক, কলমৌ শাক, যিবোৰ আমাৰ শৰীৰৰ কাৰণে অতি প্ৰয়োজনীয় খাদ্য হিচাপে অতি প্ৰয়োজনীয়, তেনেকুৱা ধৰণৰ বহুত শাক আছে যিবোৰ ঔষধি মূল্যও আছে, তেনেকুৱা ধৰণৰ আছে। আৰু ঔষধি, অন্য ঔষধি গছো আছে, ইয়াৰ উপৰিও শাকৰ উপৰিও অন্যান্য ঔষধি গছ আছে। এই আপুনি যিখিনি ধৰক উদ্ভিদ আনে বা এইখিনি আপুনি ক'ৰ পৰা সংগ্ৰহ কৰে বা কেনেকৈ? মই আমাৰ যিবোৰ থলুৱা যিবিলাক হাবি জংঘলে পোৱা, সেইবিলাক মই জনা মানুহৰ লগত আলোচনা কৰি লৈ কোনজোপা কি গছ হাবিৰ পৰা লৈ আনি দেখুৱাই মেলি কনফাৰ্ম হওঁ যে এইজোপা, এইটো নিশ্চিত হওঁ এইজোপাই যে আমুক জাতৰ গছ, তেতিয়া আনি পেলাই ইয়াত ৰোপণ কৰোঁ। সেইটোৱে আৰু, বিশেষকৈ বয়সস্থ মানুহৰ পৰা ক'বলৈ গ'লে আপুনি যদি কোনোবা এটা জেগাত যায় বা কোনোবা স্থানত যায়, আপোনাৰ লক্ষ্যটো মানে উদ্ভিদৰ ওপৰত থাকে? হয়, উদ্ভিদৰ ওপৰত থাকে। মই আনকি মানে গৱেষণা কাৰ্যত যেতিয়া মই অৰুণাচলৰ নামচাই চামচাই এইবোৰ অঞ্চলত ঘূৰিছিলোঁ, তেতিয়াও মোৰ লক্ষ্যটো সেইটো আছিলে যে এই মই খামটিৰ ওপৰত গৱেষণা কৰিছিলোঁ, যে খামটিসকলে উদ্ভিদ কি কি ব্যৱহাৰ কৰে, কেনেকৈ ব্যৱহাৰ কৰে, মই এটা চেপ্টাৰতে লিখিছোঁ যে তেওঁলোকে খাদ্য হিচাপে বা ঔষধ হিচাপে উদ্ভিদৰ ওপৰত বিশেষভাৱে নিৰ্ভৰশীল, সেই কথা মই লিখিছোঁ। আৰু তেওঁলোকে কি কি উদ্ভিদ ব্যৱহাৰ কৰে, কেনেদৰে ব্যৱহাৰ কৰে, তৰকাৰী কেনেকৈ খায়, ঔষধ হিচাপে কেনেকৈ ব্যৱহাৰ কৰে, এই গোটেইবিলাক কথাই মই তেওঁলোকৰ পৰা উদ্ধাৰ কৰি লৈছোঁ। কোনো যদি ব্যক্তি আপোনাৰ এই বনতীৰ্থলৈ আহে, হয়তো উদ্ভিদ বা ঔষধি যিসমূহ গছ আছে তাৰ বিষয়ে তেওঁলোকে জানিব পাৰিব? হয় হয়, নিশ্চয় পাৰিব, খালি আগ্ৰহী লাগিব। বিশেষকৈ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীবোৰ মানে আহি শিকিব লাগিছিলে ছাত্ৰ ছাত্ৰীসকল, কিন্তু আহে, ছাত্ৰ ছাত্ৰী নাহে বুলি নকওঁ, ছাত্ৰ ছাত্ৰী বহুত আহে, কিন্তু তেওঁলোকৰ উদ্দেশ্যটো শিক্ষা গ্ৰহণৰ নহয়, তেওঁলোকে ফটো মাৰিবলৈ আহে, সৰহভাগে ইয়াত বহুত ফুল ফুলি থাকে, ফটো উঠাবলৈহে অহা দেখোঁ, তেওঁলোকে মানে উদ্দেশ্যটো শিক্ষামূলক নহয়, সেইকাৰণে শিক্ষামূলক ভ্ৰমণতে আহে, কিন্তু শিক্ষামূলক নহয়, তেওঁলোকে কিবা ক'লে মেলিলে কেইজনমান নিৰ্দিষ্ট ছাত্ৰ ছাত্ৰীহে তালৈ যায় কথাবিলাক শুনিবলৈ, কিন্তু তেওঁলোকে সৰহভাগে উত্তৰ জুম বান্ধি এই কথা পাতে, ফটো উঠাই এইবিলাক কৰি থাকে। ধন্যবাদ জনাইছোঁ ছাৰ। NDTV24।